এইফালে হওক চাই এইফালৰ পৰা দেখিব নাহৰ ফটকী পোৱালিয়ে হয় আৰু এটা পোৱালিয়ে আমি এতিয়া দৃষ্টিগোচৰ হৈছে আৰু হয়তো থাকিব পাৰে আৰু ওচৰতে মাকজনী ক'ৰবাত ৰৈ আছে। আমি এই বাঘৰ পোৱালিটো এতিয়া অবজাৰ্ভেশ্যন কৰি পেলাই গম পালোঁ ই হয়তো মাকে ওচৰত আছে, যেতিয়া যিকোনো সময়ত মাকে আহি লৈ যাবহি পাৰে পোৱালিটো। আৰু আগে পিছেও আমাৰ এনেকুৱা অভিজ্ঞতা হৈছে, আমি চাই মেলি গুচি যাওঁ, অলপ পিছত আহি চাওঁ যে পোৱালিটো মাকে লৈ গুচি গ'ল। কৰ্তৃপক্ষ পাইছোঁ আমি লগ, তেওঁলোকে মানুহ দি দুই এজন মানে যিকোনো মানুহে চাবলৈ আহেতো এটা কৌতূহল থাকে চবৰে, সেই কৌতূহলটো আমাৰ আঁতৰাই ৰাখি যাতে অলপ সাৱধানে থাকে মানুহখিনি, কাৰণ মাকজনী সদায় ফেৰচিয়াছ বা ভয়াৱহতা এটা থাকে পোৱালিটোৰ কাৰণে, সুৰক্ষাৰ কাৰণে তেওঁ ইফালে সিফালে ঘূৰি ফুৰে। আঁতৰি থকাটো ভাল আৰু তেতিয়া যিকোনো দুৰ্ঘটনাৰ পৰা হাত সাৰিব পাৰে। ঠিক আছে।